নমস্কাৰ বন্ধুকল আজি তোমালোকৰ বাবে আৰু এটা ভাল খবৰ লৈ আহিছোঁ এই ভাল খবৰটো বিশেষকৈ ষ্টুডেণ্টসকলৰ বাবে ত' কথাটো কি দুহেজাৰ বিছ চনত হ'বলগীয়া নীট বা জে ডাব্লিউ ই যিবিলাক পৰীক্ষা আছিল সেই সকলোবোৰ পৰীক্ষাৰ কি কৰিছে কাৰেকশ্যন ডেটবোৰ পিছুৱাই দিছে মানে কি আমাৰ ভাৰতবৰ্ষত থকা এন টি এ যিটো গোটেই ভাৰতবৰ্ষতে এনেকুৱা নীট বা জে ডাব্লিউ ই জাতীয় পৰীক্ষাবোৰ কণ্ডাক্ট কৰে তেওঁলোকৰ ফালৰ পৰা ৰিচেণ্টলি এটা মানে ন'টিফিকেশ্যন বা এখন জাননী আহিছে যে অহা মে' মাহৰ তিনি তাৰিখলৈকে যিসকল ষ্টুডেণ্টে নিজৰ নিজৰ চেণ্টাৰ বা নাম বা যিবিলাক কাৰেকশ্যন কৰিবলগীয়া আছে সেই কাৰেকশ্যনসমূহ কৰিব পাৰিব অৰ্থাৎ মে' মাহৰ তিনি তাৰিখলৈকে তেওঁলোকে বঢ়াই দিছে কাৰেকশ্যন ডে'ট পিছুৱাই দিছে যিসকল ষ্টুডেণ্টে আগতে এপ্লাই কৰি থৈছে চ' তোমালোকে প্ৰথমতে ন'টিফিকেশ্যনখন চাই লোৱা এইখন হৈছে এন টি আৰ ফালৰ পৰা জাৰি কৰা পাব্লিক ন'টিছ ন'টিছখন জাৰি হৈছিল চৈধ্য তাৰিখে এপ্ৰিল মাহৰ ত' ইয়াত লিখা আছে তোমালোকে দেখা দেখিবলৈ পাইছা কাৰেকশ্যন ফেকাল্টি ইন কেণ্ডিডেট পাৰ্টিকুলাৰ এণ্ড চেণ্টাৰছ ইট ইজ ইন অনলাইন এপ্লিকেশ্যন ফ্ৰম নীট টু থাউজেণ্ড এক্সটেনশ্যন বি আৰ অফ তো ইয়াত তোমালোকে স্পষ্টভাৱে দেখিবলৈ পাইছা যদি অলপমান তললৈ যাওঁ এইটো দেখিবলৈ পাইছা যে ঘৰ এইখন তোমালোকৰ নীটৰ কাৰণে জাননী ইয়াত দেখিবলৈ পাইছা কাৰেকশ্যন ইন দ্য পাৰ্টিকুলাৰ্ছ ইন দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম চেল বি একচেপ্টেড আপ টু ফাইভ পি এম এণ্ড ছমিচন অফ ফিজ আপ টু ইলেভেন ফিফটি পি এম অফ থ্ৰী ফাইভ টু থাউজেণ্ড টুৱেণ্টি মানে মে' মাহৰ তিনি তাৰিখলৈকে তোমালোকে এইটো সুবিধা হ'ব আৰু ইয়াত হেৰি কৰাৰ বাবে তোমালোকৰ এটা স্পেচিয়েল ৱেবচাইট এইটো দেখিবলৈ পাইছা এন টি আই নীট ডট এন আই চি ডট এইখন এখন ন'টিছ এইখন হৈছে জে ডাবুল ইৰ বাবে নীটৰ যেনেকুৱা আছিল এইখনো একেই ইয়াতো তোমালোকে তাৰিখ তিনিমেলৈ পাবা নিজৰ কাৰেকশ্যনসমূহ কৰিবলৈ মানে চেণ্টাৰ চেঞ্জ কৰিব স্পেচিয়েল জে ডাবুল ই মেইন ডট এন টি এ ডট এন আই চি ডট ইন ইয়াত তোমালোকে গৈ সকলোবোৰ কথা গম পাবা ত' তোমালোকে গম পালা যে কাৰেকশ্যন ডেট তিনি তাৰিখলৈকে মে' মাহৰ তিনি তাৰিখলৈকে পিছুৱাই গৈছে ইয়াত চবতকৈ ভাল লগা কথাটো হৈছে যে তোমালোকে নিজৰ চেণ্টাৰসমূহ চেঞ্জ কৰিব পাৰিবা এইটো হয়তো এইকাৰণেই কৰিছে যে তোমালোকে গম পাইছা ৰিচেণ্টলি কি কৰিছে আমাৰ স্বাস্থ্যমন্ত্ৰীৰ দ্বাৰা জিলাসমূহক ৰেড জোন গ্ৰীণ জোন আৰু য়েল' জোন হিচাপে মানে ভাগ ভাগ কৰি দিছে তো কি হয় যদি কোনোবা এজন ষ্টুডেণ্টে ৰেড জোনত পৰীক্ষা দিবলগীয়া হয় তেন্তে তেওঁৰ জীৱনত মানে কিছুমান অসুবিধা আহি পৰিব পাৰে যদি তেওঁক ভাইৰাছে আক্ৰমণ কৰে তো সেইবাবে কি কৰিছে নিজৰ ইচ্ছামতে যাতে চেণ্টাৰবোৰ নিজৰ সুবিধাৰ্থে যাতে চেণ্টাৰবোৰ নিজেই চিলেক্ট কৰিব পাৰা সেইবাবে তেওঁলোকে এইটো সুবিধা কৰি দিছে মানে পিছুৱাই দিছে তিনিমাহ তাৰিখলৈকে ত' তোমালোকক মই অৱশেষত এটাই কথা কওঁ যিমান পাৰা ইমান সোনকালে এপ্লাই কৰা কাৰণ যদি এটা চেণ্টাৰত অসমৰ প্ৰাইভেট ল'ৰা ছোৱালীয়ে এপ্লাই কৰে তেতিয়া কিন্তু তোমালোকে নাপাবা কাৰণ চেণ্টাৰটোৱে ইমান চিট কেপাচিটি তোমালোকক দিব নোৱাৰিব যিমান পাৰা সোনকালে এপ্লাই কৰা তোমালোকক মই প্ৰচেছ দেখুৱাই দিলোঁ কেনেকৈ ক'ত এপ্লাই কৰিবা ত' তোমালোকক আজি সৰু এটা ইনফৰ্মেশ্যন দিলোঁ মই যদি ভিডিঅ'টো ভাল লাগিল চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আগতীয়াকৈ পাবলৈ ন'টিফিকেশ্যন বিলটো টিপি থ'বা আজিলৈ ইমানেই আছিল বাই বাই